जूनियर चेम्बार इंटरनेशनल गुवाहाटी शाखा और रोटारी क्लब जयपुर मेजिस्ट्रीर सौजन्यत बिनामूलिया कृत्रिम हाट वितरण शिविर स्थान हरियाणा भवन नारायण नगर गुवाहाटी अहम। এই কৃত্রিম হাট লগাবলৈ হলে কিলাগুটিৰ তলৰ মূল হাটৰ পৰা কমেও 4 ইঞ্চ অংশ থকাটো জৰুৰী। বিনামূলীয়া কৃত্রিম হাট বিতৰণ শিবিৰত কৃত্রিম হাটৰ প্ৰয়োজন থকা সকলো পুৰুষ মহিলাক আমেৰিকাত নিৰ্মিত উন্নত মানৰ কৃত্রিম হাটৰ যোগান ধৰা হ'ব। অতি সহজে এই কৃত্রিম হাট লগাব পাৰি আৰু খুলিব পাৰি। এই কৃত্রিম হাটখন লগাই সাইকেল চলোৱা লেখাপড়া কৰাৰ লগতে অন্য ঘৰুৱা কামো কৰিব পাৰিব। আধুনিক আৰু উন্নত মানৰ এই কৃত্রিম হাট লগাবলৈ 22/6/2022 তাৰিখৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব। ২৬/6/2022 তাৰিখে অনুষ্ঠিত হ'ব এই শিবিৰ। নিজের নাম পঞ্জীয়ন করবলে অতি শীঘ্রে যোগাযোগ করক 9864015288 নম্বরত।